কিছু 18 অক্টোবর শুক্রবার আজি অসমবাসী রাইজৰ বাবে কেবাটা গুৰুত্বপূৰ্ণ খবৰ যুগত কৰা হৈছে এই ভিডিঅ'ৰ মাধ্যমত হেহে ভিডিঅ'টো যিমান পাৰে বেছি বেছি কৈ শ্বেয়াৰ কৰি দিব প্ৰথমটো খবৰ হাতত মাত্ৰ দুটা দিন বঞ্চিত নহ'ব অৰুণোদয় ৰেচন কাৰ্ডৰ পৰা হৰ একজন লাখ লাখ ৰেচন কাৰ্ড আবেদনকাৰীলৈ ডাঙৰ খবৰ 21 অক্টোবৰ পৰ্যন্ত কৰিব পাৰিব ৰেচন কাৰ্ডৰ বাবে আবেদন হিতাধিকাৰীসকলে 21 অক্টোবৰৰ নিশালৈ দিব পাৰিব প্ৰপত্ৰ জমা দুর্গা পূজা শঙ্করদেবর আবির্ভাব তিথির বাবে রাজ্য সরকার বৃদ্ধি করেছিল আবেদনের সময় সীমা নতুনক 10 লাখ লোক প্রদান করা হব বিনামূল্যে রেশন কার্ড আয়ুষ্মান কার্ড আর অনুরোধে লাভ করব প্রতিগী হিতাধিকারী মোর হাতত মন্ত্রী রঞ্জিত কুমার দাসের মন্তব্য আছে মন্তব্য শুনে লোক বিচার শুনি লোক অর্থাৎ 21 তারিখ আমি অন্তিম দিন করছো আর 21 তারিখের পিছত আর কোনো মানে দিন আমার এক্সটেন্ড করা নহয় গতি যখন এটাও রেশন কার্ডের কারণে এপ্লাই করবা নাই তেওঁলোকক যাতে এইকেইদিনৰ ভিতৰতে যাতে ৰেচন কাৰ্ডৰ কাৰণে এপ্লাই যাতে কৰি পেলাই তেওঁলোকে ৰেচন কাৰ্ডবোৰ যাতে ৰয় কাৰণ এইবাৰ আমি যিটো ব্যৱস্থা কৰিছোঁ যে পূৰ্বতে আমাৰ নিৰ্বাচনৰ সময়ত কোনো ধৰণৰ প্ৰতিশ্ৰুতি নাছিলে আমি ৰেচন কাৰ্ড দিম বুলি কিন্তু আমি আজি কেইমাহমান আগতে প্ৰায় 42 লাখ মানুহক ৰেচন কাৰ্ড দিলোঁ এতিয়া প্ৰায় 20 লাখ কাৰণ কি 19,95,000 অৰ্থাৎ সৰ্বমুঠ 62 লাখ মানুহক ৰেচন কাৰ্ড দিয়াটো মই ভাবোঁ এইখন চৰকাৰৰ এটা সৰ্ববৃহৎ এটা সফলতা আর যেহেতু আমি রেশন কার্ড যেহেতু আমি বাধ্যতামূলক করছো অনুরোধ ক্ষেত্রত